তো ফাইনালি স্পাইরাল কমিটো হাতত মানে ইয়াত আৰু মাদাস আৰু মনিষা মৰম আছে সেইটো কাৰণে মই মই প্ৰথমতে খাই চাম তাৰপিছত ৰিভিউ দিম কৈ পেনে কে কাৰণে তমাম টেষ্টি তমাম বহুত বেছি ভাল লাগিছে যিসকলে অহা নাই আহক স্পাইৰাল পদটো খাবলৈ আৰু যিসকলে টেষ্ট পা বহুত মানুহ আহিছে আৰু শুনা আকৌ তোমালোকৰ মৰম আছে সেইটো কাৰণে টেষ্ট হৈছে তোমালোক দুজনৰ মৰম আছে গতিকে এইটো বহুত টেষ্ট হৈছে থেংক ইউ আৰু যিসকলে চাই আছে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব বাই বাই।